বন্ধুসকল আপোনালোক আছে এডুকেট প্লাস আজিৰ ভিডিঅটোৰ জৰিয়তে আমি সুপ্রিম কোর্টৰ ৰিলেটেড এটি হিয়াৰিংৰ বিষয়ে এটা ভিডিঅত আলোচনা কৰিম যিটো হ'ল চিটেট ভাৰ্সেছ জেটেট অৰ্থাৎ ঝাৰখণ্ড টেট কোৱালিফাই প্ৰাৰ্থীসকলে শিক্ষক নিযুক্তি প্ৰক্ৰিয়াত অৰ্থাৎ এল পি আৰু ইউ পি নিযুক্তি প্ৰক্ৰিয়াত যিটো কেচ সুপ্ৰিম কোর্টলৈ গৈছিলে জেটেট ভাৰ্সেছ চিটেট এইটো সন্দৰ্ভত যোৱা 10 তাৰিখৰ পৰা যিটো হিয়াৰিং ষ্টাৰ্ট হৈছিলে 10 তাৰিখ পেণ্ডিং আছিল 11 তাৰিখত যিটো হিয়াৰিং হ'ল তাতেও পেণ্ডিং আছিলে আৰু আজি 12 তাৰিখত আজিৰ ফাইনেল যিটো জাজমেণ্ট সেই সন্দৰ্ভত এইটো ভিডিঅ'ত আলোচনা কৰিম প্ৰথমৰ পৰা সকলোৱে ভিডিঅ'টো চাই যাব আৰু চেনেলটোত নতুনকৈ আহিলে নিশ্চয় ছাবস্ক্ৰাইব কৰিব কাষত থকা বেল আইকনটো অলপ ফ্ৰণ্ট ৰাখি দিব কাৰণ শিক্ষামূলক চাকৰি সম্বন্ধীয় বিভিন্ন বাবদবিলাক এই চেনেলৰ জৰিয়তে আপোনালোকৰ মাজলৈ তুলি ধৰাৰ চেষ্টা কৰা হয় তো আহক আজিৰ মূল বিষয়টোলৈ তো বন্ধুসকল ইয়াতে আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম যিটো আজিৰ দিনটোত অৰ্থাৎ চিটেট ভাৰ্চেছ জেটেট অৰ্থাৎ এষ্টেটেট ভাৰ্চেছ চিটেট এই সন্দৰ্ভত যিটো হিয়াৰিং আজিৰ দিনটোত আহিল ইয়াতে আপোনালোকে ডায়েৰী নম্বৰটো চাব পৰিমল কুমাৰ ভাৰ্চেছ দ্য ষ্টেট অফ ঝাৰখণ্ড এই কেছটোৰ যিটো হিয়াৰিং লাষ্ট আজিৰ দিনটোত হিয়াৰিঙত যদি আপোনালোকে চাই তাতে দেখা পাব যে পেণ্ডিং মোচন ইয়াতে চাব ৰিজাৰ্ভ অৰ্ডাৰ ইয়াত ফাইনেল অৰ্ডাৰ কপি এতিয়ালৈকে অহা নাই আৰু নেক্সট হিয়াৰিঙৰ ডেটো ইয়াত নাই তো ইয়াত কি কৈছে যে আজিৰ দিনটোত যিটো মানে হিয়াৰিং আছিল তাতে যিটো অৰ্ডাৰ কপি আহিব লাগিছিলে এই অৰ্ডাৰ কপিটো ৰিজাৰ্ভত ৰখা হৈছে অৰ্থাৎ আপোনালোকে অহা 1 সপ্তাহৰ ভিতৰতে ইয়াৰ এটা ফাইনেল জাজমেণ্ট পাব বুলি আশা কৰিব পাৰে তো চাওক ইয়াত পিটিশ্যনৰ লিষ্টখিনিও আছে তো বন্ধুসকল ইয়াতে আমি ক'ব পাৰি যে আচলতে ফাইনেল জাজমেণ্টত কি হ'ব আমি আপোনালোকক নেক্সটত অৰ্ডাৰ কপিটো আহিলে আপোনালোকক জনাবলৈ চেষ্টা কৰিম তো জাষ্ট আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাব বিচাৰিম যে এই কেছটোৰ ষ্টেটাছটো বৰ্তমানলৈ কি হৈ আছে তো বন্ধুসকল বহুতে জানিব বিচাৰিছিলে বা বহুতে মোলৈ আচলতে কৈছিলে যে ইয়াৰ ফাইনেল জাজমেণ্টত কি হ'ল তো ফাইনেল জাজমেণ্ট এতিয়ালৈকে অহা নাই যিটো হিয়াৰিং এইটো ৰিজাৰ্ভ আছে অৰ্ডাৰটো এতিয়ালৈকে পাব্লিছড হোৱা নাই হয়তো আপোনালোকে এইটো সপ্তাহত ইয়াৰ ফাইনেল অৰ্ডাৰ কপিটো পাই যাব তো অৰ্ডাৰ কপি অহাৰ পিছত ইয়াৰ ৰূপৰেখা কি হয় ৰাজ্য চৰকাৰৰ টেট চিটেটে এলাউ কৰে নে নাই সেয়া হ'ব পৰৱৰ্তী সময়ত আমি আলোচনা কৰিম তো প্ৰথমতে আমি অৰ্ডাৰ কপিটোলৈ অপেক্ষা কৰিব লাগিব তো বন্ধুসকল আজি ভিডিঅ'টোৰ জৰিয়তে এই কথাখিনি জনাৰ চেষ্টা কৰা হ'ল ভাল পালে নিশ্চয় এটি লাইক কৰিব যিমান পাৰে বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব আপোনাৰ মতামতটো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব